নমস্কার, আপোনালোকে চাই আছে TNL নিউজ আৰু ষ্টুডিঅত মই ডিম্পী। নতুন দিল্লীত প্ৰমোদ বড়ো, ভাৰত গ্ৰাম্য জীৱিকা ফাউণ্ডেশ্যনৰ ভাৰতৰ প্ৰথম জনজাতি উন্নয়ন প্ৰতিবেদন উন্মোচনী অনুষ্ঠানত অংশগ্ৰহণ প্ৰমোদ বড়োৰ। জনজাতীয় উন্নয়ন আৰু গ্ৰাম্য জীৱিকাৰ বিভিন্ন দিশৰ ওপৰত BRLFএ পথ প্ৰদৰ্শন গৱেষণা কৰিছে। এই প্ৰতিবেদন জনজাতীয় অঞ্চলসমূহৰ উন্নয়নৰ সূক্ষ্মতাসমূহ বুজাবলৈ মূল্যৱান বুলি প্ৰমাণিত হ'ব আৰু তেওঁলোকৰ কল্যাণ আৰু অগ্ৰগতিৰ বাবে ফলপ্ৰসূ নীতি নিৰ্ধাৰণৰ পথ প্ৰদৰ্শন কৰাত সহায় কৰিব বুলি আশাবাদী BTRৰ মুৰব্বী প্ৰমোদ বড়ো।